নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ আনটা ভিডিঅ'লৈ তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি মই একাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথি হৰ্ণবিলৰ চতুৰ্থ পাঠ লেণ্ডস্কেপ অফ দ্য সোল তোমালোকক অসমীয়াত বুজাবলৈ চেষ্টা কৰিছোঁ গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ চাই যাবা এই পাঠটি লিখিছে নাটালি ট্ৰভেৰয় A wonderful old tale is told about the painter Udauzi who lived in the 8th century. অষ্টম শতিকাত বাস কৰা উদাউজি নামৰ চিত্ৰকৰ এজনৰ বিষয়ে এটা আচৰিত কাহিনী কোৱা হয়। His last painting was a landscape commissioned by the Tang Emperor Xuanzong to decorate a palace wall. তেওঁৰ অন্তিম চিত্ৰখন স্থলভাগৰ এটা সুন্দৰ চিত্ৰ যি টেং সম্ৰাট জুৱাংজঙৰ দ্বাৰা সেই চিত্ৰখন মুকলি কৰা হয় ৰাজকাৰেঙৰ দেৱাল এখন সজাই তুলিবলৈ ৰজাই সেই চিত্ৰখন মুকলি কৰে The master had hidden his work behind a screen so only the emperor would see it আৰু সেই চিত্ৰকৰজনে তেওঁৰ যি কাম কৰিছিল তেওঁ যি চিত্ৰ আঁকিছিল সেই চিত্ৰখন এখন পৰ্দাৰ আৰত ঢাকি ৰাখিছিল কেৱল সম্ৰাটেহে দেখি পোৱাকৈ For a long while the emperor admired the wonderful scene discovering forests high mountains waterfalls clouds floating in an immense sky man on hilly paths birds in flight দীৰ্ঘদিন ধৰি ৰজাই চিত্ৰখনৰ গুণ বখানিলে অতি সুন্দৰ চিত্ৰখনত ৰজাই হাবিবোৰ ওখ পাহাৰবোৰ জলপ্ৰপাতবোৰ বিশাল আকাশত উৰি ফুৰা মেঘবোৰ পাহাৰীয়া আলিবাটত মানুহবোৰে খোজ কঢ়া উৰি থকা চৰাইবোৰ দেখিবলৈ পাইছিল Look sir said the painter In this cave at the foot of the mountain dwells a spirit চিত্ৰকৰজনে কৈছিল চাওক মহাৰাজ পাহাৰৰ তলৰ গুহাটোত এটা অপদেৱতা থাকে The painter clapped his hands and the entrance to the cave opened চিত্ৰকৰজনে দুহাতেৰে তালি বজালে আৰু গুহাটোৰ প্ৰৱেশ দ্বাৰটো খোল খালে The inside is splendid beyond anything words can convey গুহাটোৰ ভিতৰখন বৰ ধুনীয়া যি মানুহৰ ভাষাৰে বৰ্ণনা দিব নোৱাৰি Please let me show your majesty the way The painter entered the cave but the entrance closed behind him and before the astonished emperor could move or utter a word the painting had vanished from the wall not a trace of Udauzi's brush was left and the artist was never seen again in this world মহাৰাজক মই বাটটো দেখুৱাই দিওঁ বাৰু চিত্ৰকৰজনে গুহাত প্ৰৱেশ কৰিলে কিন্তু তেওঁৰ পাছফালে প্ৰৱেশ দ্বাৰটো বন্ধ হৈ গ'ল আৰু আশ্চৰ্যজনকভাৱে আচৰিতভাৱে তেওঁ ভেবা লাগি চাই থকা ৰজাজনে লৰচৰ কৰাৰ আগতে নাইবা কিবা কথা কোৱাৰ আগতেই চিত্ৰকৰজনৰ সৈতে বা সেই চিত্ৰখন দেৱালৰ পৰা নেদেখা হৈ গ'ল আৰু উদাউজিৰ তুলিকাৰ কোনো আচুৰ তাত নাথাকিল আৰু লগতে চিত্ৰকৰজনো এই পৃথিৱীত পুনৰ দেখা নগ'ল Such stories played an important part in China's classical education. এনেকুৱা কাহিনীবোৰেই চীন দেশৰ ধ্ৰুপদী সাহিত্যত গুৰুত্বৰ ভূমিকা পালন কৰিছিল The books of Confucius and Zhuangzi are full of them. They help the master to guide his disciple in the right direction. Confucius আৰু Zhuangziৰ কিতাপবোৰ
তেনেকুৱা কাহিনীৰে ভৰপূৰ। সেইবোৰ গল্পই শিক্ষকে ছাত্ৰসকলক সঠিক পথত আগুৱাই নিয়াত সহায় কৰিছিল। Beyond the anecdote, they are deeply revealing of the spirit in which art was considered. সাধু কথাৰ উপৰি সেইবোৰে চাৰুকলাৰ বিষয়ে থকা ধ্যান ধাৰণা গভীৰভাৱে প্ৰকাশ কৰিছিল। Contrast this story or another famous one about a painter who would not draw the eye of a dragon he had painted for fear it would fly out of the painting, with an old story from my native Flanders that I find most representative of Western painting. ইয়াৰ বিপৰীতে এই গল্পটো চোৱা নাইবা এজন চিত্ৰকৰৰ বিষয়ে আন এক কাহিনী। সেইজন চিত্ৰকৰে তেওঁ অংকন কৰা পাখি লগা দৈত্যটোৰ চকু আঁকিব নোখুজিছিলে, কাৰণ তেওঁ ভয় হ'ল যে চকু আঁকিলে সি চিত্ৰখনৰ পৰা উৰি যাব। মোৰ ফ্লেণ্ডাৰ্ছ দেশৰ পুৰণি কাহিনী এটা, সেইটো পশ্চিমীয়া দেশৰ চিত্ৰশৈলীৰ বিষয়ে এক প্ৰতিনিধিত্বমূলক কাহিনী। In 15th century Antwerp, a master blacksmith called Quentin Matsis fell in love with a painter's daughter. 15 শতিকাত এণ্টৱাৰ্প দেশত এজন অতি পাৰ্গত কমাৰ যাৰ নাম আছিল কুইণ্টেন মেটছিছ, তেওঁ এজন চিত্ৰকৰৰ জীয়েকৰ প্ৰেমত পৰিছিল। The father would not accept a son-in-law in such a profession. আৰু এনেকুৱা এক বৃত্তিত থকা সেই তেওঁ ভাল পোৱা যিগৰাকী ছোৱালী, সেই ছোৱালীৰ দেউতাকে তেওঁক গ্ৰহণ কৰা নাছিল। So, Quentin sneaked into the painter's studio and painted a fly on his latest panel with such delicate realism that the master tried to swat it away before he realized what had happened. সেয়েহে কুইণ্টেনে চিত্ৰকৰজনৰ কোঠাত গোপনে প্ৰৱেশ কৰিলে আৰু চিত্ৰকৰজনে অঁকা আটাইতকৈ শেষৰ ছবিখনত ইমান বাস্তৱপূৰ্ণকৈ মাখি এটাৰ ছবি আঁকিলে যে এইবোৰ কি হৈছে বুলি ভবাৰ আগতেই চাপৰ মাৰি মাখিটো আঁতৰাব বিচাৰিলে। Quentin was immediately admitted as an apprentice into his studio. আৰু লগে লগে কুইণ্টেনক তেওঁৰ ষ্টুডিঅ'ত শিক্ষানবিছ নিযুক্তি কৰা হ'ল। He married his beloved and went on to become one of the most famous painters of his age. তেওঁ প্ৰেয়সীক বিয়া কৰালে আৰু তেওঁৰ যুগৰ এজন শ্ৰেষ্ঠ চিত্ৰকৰ হ'বলৈ বুলি অগ্ৰসৰ হ'ল। These two stories illustrate what each form of art is trying to achieve: a perfect illusionistic likeness in Europe, the essence of inner life and spirit in Asia. প্ৰতিটো চাৰুকলাৰ প্ৰকাৰৰ কি লাভ কৰিব বিচাৰে সেই ওপৰত দুটা কাহিনী প্ৰকাশ কৰা হৈছে। ইউৰোপত এক নিখুঁত বিভ্ৰান্তিকৰ সাদৃশ্য, অথচ এছিয়া মহাদেশত অন্তৰাত্মাৰ ভাৱ আবেগৰ প্ৰকাশ কৰা হয়। In the Chinese story, the emperor commissions a painting and appreciates its outer appearance. চীন দেশীয় কাহিনীটোত সম্ৰাটে চিত্ৰখন মুকলি কৰে আৰু ইয়াৰ বাহ্যিক ৰূপৰ প্ৰশংসা কৰে। But the artist reveals to him the true meaning of his work. কিন্তু চিত্ৰকৰজনে ইয়াৰ যি আচল তাৎপৰ্য তেওঁৰ আগত প্ৰকাশ কৰে।
The emperor may rule over the territory he has conquered, but only the artist knows the way within. এজন ৰজাই বা এজন সম্ৰাটে তেওঁ জয় কৰা সাম্ৰাজ্য এখন শাসন কৰিব পাৰে, কিন্তু একমাত্ৰ চিত্ৰকৰজনেহে ভিতৰৰ বাট চিনি পায়। Let me show the way, the Tao, a word that means both the path or the method, and the mysterious works of the universe. The painting is gone, but the artist has reached his goal beyond any material appearance. মই বাটটো দেখুৱাই দিওঁ। দাও শব্দটোৰ অৰ্থ দুই ধৰণৰ হ'ব পাৰে। ই পথ আৰু পদ্ধতি উভয়কে বুজায়। লগতে বিশ্ব ব্ৰহ্মাণ্ডখনৰ যি ৰহস্যময় কৰ্মবোৰক সেই কৰ্মবোৰকো বা কৰ্মৰাজিকো বুজায়। চিত্ৰখন নোহোৱা হৈ গ'ল, কিন্তু চিত্ৰকৰজনে তেওঁ গন্তব্যস্থলীত বা গন্তব্যস্থানত উপনীত হ'ল। তেওঁ সকলো ধৰণৰ পাৰ্থিৱ বস্তুৰ বাহিৰৰ গন্তব্যস্থলত উপনীত হ'লগৈ। A classical Chinese landscape is not meant to reproduce an actual view, as would a Western figurative painting. পাশ্চাত্যৰ আলংকৰিক চিত্ৰৰ দৰে চীন দেশীয় স্থলভাগৰ চিত্ৰ এখন স্থলভাগৰ প্ৰকৃত চিত্ৰ অংকন কৰিবলৈ সৃষ্টি কৰা নহয়। Whereas the European painter wants you to borrow his eyes and look at a particular landscape exactly as he saw it from a specific angle, the Chinese painter does not choose a single viewpoint. ইউৰোপৰ চিত্ৰকৰ এজনে তেওঁ যিদৰে দেখিছিল সেইদৰে অংকন কৰা ছবি এখনলৈ আপোনাৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰে এক বিশেষ দিশৰ পৰা। অথচ চীন দেশীয় চিত্ৰকৰ এজনে কেৱল মাত্ৰ একেটা আদৰ্শকে পচন্দ নকৰে। তেওঁ স্থলভাগৰ বাস্তৱ নহয় আৰু আপুনি যিকোনো ঠাইৰ পৰা ইয়াত প্ৰৱেশ কৰিব পাৰে। His landscape is not a real one, and you can enter it from any point. তেওঁ যি স্থলভাগৰ চিত্ৰ সেয়া বাস্তৱ নহয় আৰু ইয়াত আপুনি যিকোনো পইণ্টৰ পৰা যিকোনো এংগুলৰ পৰা আপুনি ইয়াত প্ৰৱেশ কৰিব পাৰে। Then travel in it. The artist creates a path for you to travel up and down. Then back again in a leisurely movement. তাৰ পাছত তাত ফুৰিব পাৰিব। আপুনি উজনি নামনি ফুৰিবলৈ শিল্পীজনে আপোনাৰ বাবে বাট সাজি থৈছে বা সাজি দিছে। লাহে লাহে ফুৰি চাকি পুনৰ আপুনি উভতি আহিব পাৰিব। This is even more true in the case of horizontal scroll, in which the action of slowly opening one section of the painting, then rolling it up to move on to other, adds a dimension of time which is unknown in any other form of painting. আৰু এইটো বিশেষকৈ যি horizontal scroll অৰ্থাৎ পথালিকৈ পাৰি থোৱা চিত্ৰত এই কথাত বেছি সত্য বুলি পতিয়ন নহয়। এনে এখন মেৰুৱাই থোৱা চিত্ৰত প্ৰথমতে চিত্ৰখনৰ এটা ভাগ মেলি চাব পাৰি। তাৰ পাছত সেই ভাগ মেৰিয়ালে আন ভাগলৈ অগ্ৰসৰ হ'ব পাৰি। এনে চিত্ৰৰ ক্ষেত্ৰত সময়ৰ মাত্ৰা বেছি লাগে যদিও আন কোনো প্ৰকাৰৰ চিত্ৰত এনে কথা পোৱা নাযায়।
It also requires the active participation of the viewer, who decides at what pace he will travel through the painting, a participation which is physical as well as mental. এনেকুৱা ধৰণৰ চিত্ৰ চাবলৈ হ'লে যি দৰ্শকৰ সক্ৰিয় অংশগ্ৰহণ অতি প্ৰয়োজনীয়, দৰ্শকৰ সক্ৰিয় অংশগ্ৰহণ প্ৰয়োজনীয় হয় আৰু এই চিত্ৰখন কোন ঠাইত কিমান বেগত ভ্ৰমণ কৰিব দৰ্শকজনে নিজেই স্থিৰ কৰে। এনেকুৱা সক্ৰিয় অংশগ্ৰহণ শাৰীৰিক আৰু মানসিক উভয় বিধৰ হয় বা উভয়ভাৱে হয়। The Chinese painter does not want you to borrow his eyes. He wants you to enter his mind. চীনদেশীয় চিত্ৰকৰজনে আপোনাৰ বা তোমাৰ চকুজুৰি ধাৰে ল'বলৈ নিবিচাৰে। তেওঁ আপোনাৰ বা তোমাৰ মনৰ ৰাজ্যত প্ৰৱেশ কৰিব বিচাৰে। তেওঁৰ মনৰ ৰাজ্যত, অৰ্থাৎ সেই চিত্ৰকৰজনে তেওঁৰ নিজৰ যিখন মনৰ ৰাজ্য, সেই মনৰ ৰাজ্যত আনক প্ৰৱেশ কৰাব বিচাৰে। The landscape is an inner one, a spiritual and conceptual space. তেওঁ যি স্থলভাগ সেয়া হ'ল চকুৰে নেদেখা ধৰণৰ স্থান বিশেষ। This concept is expressed as sansui, literally mountain water, which used together represent the world landscape. এই ধাৰণাটোক sansui বুলি কোৱা হয়। ইয়াৰ আক্ষৰিক অৰ্থ হ'ল পাহাৰীয়া পানী। More than two elements of an image, these represent two contemporary poles reflecting the Taoist view of the universe. এখন ছবিৰ দুটা উপকৰণৰ উপৰি এই দুটাই পৰিপূৰক দুটা বিপৰীত দিশৰ কথা বুজায়। The mountain is young, reaching vertically towards heaven, stable, warm and dry in the sun, while the water is yin, horizontal and resting on the earth, fluid, moist and cool. ইহঁতে বিশ্ব ব্ৰহ্মাণ্ডৰ বিষয়ে ধাৰণা কৰা ডাওইষ্ট ভিউৰ প্ৰকাশ কৰে আৰু পাহাৰখন হ'ল য়াং। ই থিয় হৈ সৰগৰ ফালে মুখ কৰি আছে, যি ৰ'দৰ পোহৰত ই সুস্থিৰ, গৰম আৰু শুকান। অথচ পানী হ'ল ইন, ই পথালিকৈ মাটিত থাকে, পনীয়া, সেমেকা আৰু ঠাণ্ডা। The interaction of yin, the receptive, feminine aspect of universal energy, and its counterpart, yang, active and masculine, is of course a fundamental notion of Taoism. ইনৰ প্ৰক্ৰিয়া হ'ল গৃহীতা আৰু বিশ্ব ব্ৰহ্মাণ্ডৰ স্ত্ৰী শক্তি আৰু ইয়াৰ লগৰীয়া য়াং হ'ল কৰ্মঠ আৰু পুৰুষসুলভ। এয়াই হ'ল ডাওইজিমৰ মূল শক্তি আৰু ইয়াৰ লগৰী য়াং হ'ল কৰ্মঠ আৰু পুৰুষসুলভ আৰু এয়াই হৈছে ডাওইজিমৰ মূল ধাৰণা। প্ৰায় নেদেখাকৈ ৰখা এটা উপাদান হ'ল মধ্যম ভাগৰ শূন্য অংশ। What is often overlooked is an essential third element, the middle void, where their interaction takes place. আৰু যিটো প্ৰায় আমি অভাৰলুক কৰোঁ বা যিটো আমি আওকাণ কৰি চলোঁ, সেইটো হৈছে ইয়াৰ মধ্যম ভাগ, যাক শূন্য বুলিও কোৱা হয়। This can be compared with the yogic practice of pranayama, breathe in, retain, breathe out. The suspension of breath is the void where meditation occurs. আৰু ইয়াক আমি যি যোগাক বা যোগিক যি অনুশীলন,
যোগীৰ যি অনুশীলন তাৰ লগত আমি তুলনা কৰিব পাৰোঁ। যেনেদৰে আমি উশাহ ভিতৰলৈ টানি নিওঁ, ধৰি ৰাখোঁ, আকৌ উশাহ এৰি দিওঁ। The middle void is essential. Nothing can happen without it. Hence, the importance of the white unpainted space is Chinese landscape. আৰু ইয়াৰ যি মধ্যভাগ বা প্ৰাণায়ামৰ যি মধ্যভাগৰ যি প্ৰক্ৰিয়া, যিটো উশাহ ধৰি ৰখা বা বন্ধ কৰি ৰখা, এয়া হৈছে প্ৰধান ভাগ আৰু ইয়ে হৈছে শূন্যতা আৰু ধ্যানমগ্ন হোৱাৰ কাল। There is also this is also where man finds a fundamental role. In that space between heaven and earth, he becomes the conduit of communication between both poles of the universe.